সৌদি আরব রাজস্থানলৈ অসমৰ মহিলা বিভিন্ন প্রান্তৰ পৰা নাইকিয়া হৈছে মহিলা যুৱতী নারী দেহ ব্যৱসায়ৰ জালত অসমীয়া মহিলা ৰাজ্যত নারী দেহ ব্যৱসায়ৰ ভয়ংকৰ জাল দুষ্টচক্ৰৰ লক্ষ্য অসমৰ কম বয়সীয়া মহিলা আৰু যুৱতী কেৱল ভাৰততে সীমাবদ্ধ হৈ থকা নাই নারী দেহ ব্যৱসায়ী চক্ৰ বিদেশলৈ সৰবৰাহ কৰা হয় অসমৰ মহিলা যুৱতী উদ্বেগজনক তথ্য পোহৰলৈ আহিছে হুজাইৰ ডবকাত নীলবাগানৰ দুগৰাকীকৈ মহিলা জালত পৰিছে নারী দেহ ব্যৱসায়ী চক্ৰৰ তেৰ তাৰিখৰ পৰা সন্ধানহীন হৈ আছে ৰেহনা বেগম নাজিৰা বেগম নামৰ দুগৰাকী মহিলা থানাত এজাহাৰ দাখিল কৰিছে এই সম্পৰ্কত কিন্তু কলৈ গ'ল মহিলা দুগৰাকী ঘৰৰ পৰা চাৰিজন মানুহে হুজাই লৈ ডক্তৰৰ কথা কৈ লৈ সি ক'ত যে পলাই ৰাখিছে আছেনে মাৰি পেলাইছে এতিয়ালৈকে কোনো অনুসন্ধান পোৱাই নাই এটা নারী দেহ সৰবৰাহকাৰী চক্ৰই দুয়োগৰাকী মহিলাক সৌদি আৰবলৈ পঠিওৱাৰ সন্দেহ কৰা হৈছে ৰেহনা বেগমৰ স্বামীক মহিলাগৰাকীক সৌদি আৰবলৈ পঠিয়াবৰ বাবে হেঁচা দিছিল এটা চক্ৰই মুন্নেহাৰ বেগম আৰু ফালানী বেগম আৰু জালালুদ্দিন এই তিনিজনে কৈছে যে সি সৌদি গ'লে সি 60,000 টকাকে মাহেকত দিব মই অমান্তি হৈছোঁ আজি এইটো 20 দিন আগতে কথা পতা হৈছিল স্থানীয় এটা চক্ৰই চলাই আছে এই নাৰী সৰবৰাহ কাৰ্য নুন নেহাৰ ফালানী বেগম জালালুদ্দিন আৰু নগাঁৱৰ এজন লোকৰ বিৰুদ্ধে দিছে এজাহাৰ এতিয়াও সন্ধান ওলোৱা নাই দুয়োগৰাকী মহিলাৰ ইফালে মৰাণতো নাইকিয়া হৈছে এগৰাকী বিবাহিতা মহিলা সমহীয়া কেঁচুৱা থকা মহিলাগৰাকীৰ নাই কোনো সুংসূত্ৰ হৈ গ'ল ক'ত নিলে ক'ত নাই সেইটো আমি নাজানো এতিয়াহে শুনিছোঁ যে ৰাজস্থানত নিছে বুলি কেনে মৰাণৰ 2 নং দীঘলীয়া গাঁৱৰ পূজা প্ৰজা নামৰ মহিলাগৰাকী নাৰী দেহ ব্যৱসায়ৰ কবলত পৰাৰ দাবী পৰিয়ালৰ লোকৰ 1 আগষ্টত পূৰ্ণিমা ৰয় নামৰ মহিলাগৰাকীৰ ঘৰলৈ যোৱাৰ পিছতেই নিখোজ হৈছিল মহিলাগৰাকী কৃষ্ণমণি বাৰ্লা পূৰ্ণিমা ৰয় সিহঁতে দুটা নিছে আৰু গাড়ীত নিয়াৰো মই চাইছোঁ পৰিয়ালৰ সন্দেহ পূৰ্ণিমা ৰয় আৰু কৃষ্ণমণি বাৰ্লা নামৰ মহিলা দুগৰাকীয়ে ৰাজস্থানলৈ সৰবৰাহ কৰিছে পূজা প্ৰজাক যোৱাৰ পিছত সিহঁতি ক'লে যে না বোলে মই আনিব যাম বুলি কাৰণে মোৰ পৰা আধাৰ কাৰ্ডটো ল'লে যোৱাৰ পিছত সিহঁতি লৈ আহিলে আনি আনি মেলি সিহঁতি কি কৰিলে সেইটো আমি গম নাপাওঁ ইফালে বামুণবাৰী তিনিআলিৰ এগৰাকী 20 বছৰীয়া যুৱতীও সন্ধানহীন হৈ আছে নাৰী দেহ সৰবৰাহকাৰী চক্ৰক উৎখাত কৰাত সফল হ'বনে অসম আৰক্ষী দবকাৰ পৰা আব্দুল হাকিম আৰু মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট